নমস্কাৰ বন্ধুসকল, স্বাগত কৰিছোঁ এক্সোটিক পেট এছ'চিয়েশ্যন অসমলৈ। আৰু বহুত ধুনীয়া জাৰ্মান শ্বেফাৰ্ড পাপি এভেইলেবল আছে গুৱাহাটী অসমত, আৰু তাৰ লগতে অসমৰ নৰ্থ ইষ্টৰ যিকোনো জেগাত ডেলিভাৰী হৈ যাব। চ' আহিছোঁ ফাৰ্ষ্ট লং কোটত জাৰ্মান শ্বেফাৰ্ড আছে, ব্লেক মাস্কত আছে পাপি, বহুত ধুনীয়া গুৱাহাটীতে এভেইলেবল আছে। আৰু এইটো শ্বৰ্ট ভিডিঅ' দিছোঁ চেনেলত দুদিন আগতে। চ' তাতে গৈ বহুতে চাইছে আৰু বহুতে মিছো কৰিব পাৰে, বহুতে নাচাব পাৰে। চ' সেইকাৰণে আৰু লং ভিডিঅ' মই দি দিছোঁ, বিকজ লং ভিডিঅ'বিলাকত অলপ মানে বেছি গুৰুত্ব দিছে। শ্বৰ্টবিলাক আহিছে গৈছে, কাৰোবাৰ শ্বৰ্ট ফিডত দেখাইছে, কাৰো কোনোবাই মোবাইল খুচৰি থাকোঁতে আহিছে গৈছে। চ' বহুতে মিছো কৰে, চ' ইমান মানে চাৰ্চ কৰি নাচায়। চ' শ্বৰ্টবিলাক দিলেও ভিউজ ভাল আহিলেও প্ৰডাক্টিভিটি কম হয় আৰু মানুহৰ নলেজৰ পৰা ওলাই যায়। চ' ভাবি নাথাকে। চ' আৰু হোৱাইট কালাৰৰ জাৰ্মান শ্বেফাৰ্ড এভেইলেবল আছে। এইটো আপোনাৰ হিমাচল প্ৰদেশৰ পৰা অহা ব্ৰিড, গুৱাহাটীত এভেইলেবল আছে। চ' কাৰোবাক যদি লগা থাকে চেলৰ কথা ক'ব পাৰে। ফাৰ্ষ্ট যিটো দেখালোঁ আপুনি ব্লেক মাস্কত পাপি, এইটোৰ 18,000 কৰি পাৰ পাপিৰ প্ৰাইচ আছে। আৰু যিটো হোৱাইট আছে এইটো 27,000 কৰি প্ৰাইচ আছে মেলৰ, আৰু 25,000 আছে ফিমেলৰ প্ৰাইচ। চ' কাৰোবাক যদি লগা থাকে চেলৰ কথা পাতি আপুনি ডিটেইলছ পাৰে ল'ব পাৰে। আৰু বন্ধুসকল, আপোনালোকে ভিডিঅ'বিলাক চাই কিন্তু চেনেলটো ছাবস্ক্ৰাইব নকৰে। চ' মই সকলোকে ৰিকুৱেষ্ট কৰিছোঁ অনুৰোধ কৰিছোঁ আপোনালোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে।